এটা আমার যে প্রথম কথা হল সেই কথাটা হয়েছে যে মুখ্যমন্ত্রী ডাঙরিয়ার এই যে মন্তব্য, এই মন্তব্যটা আমি ভাবো যে যথেষ্ট সুপরিকল্পিত আর একটা অদ্ভুত মন্তব্য, সুপরিকল্পিত বলে আমি কইছো। কি কারণে কইছো? প্রথম আমি আহো আস্থার প্রসঙ্গলে। আস্থার কথা কিয় কইছো? আজি এখন নিম্ন আদালতে নহয়, এজন গুৱাহাটী উচ্চ ন্যায়ালয়ৰ অবসরপ্রাপ্ত সন্মানীয় ন্যায়াধীশে এই সমগ্র অসম লোকসেৱা আয়োগৰ কেলেংকাৰীৰ তদন্ত কৰি কেইজনমান পাৰ্টিক দোষী সাব্যস্ত কৰিছিল আৰু এই গোটেই পৰীক্ষাটোৰ যথেষ্ট সংখ্যক বেমেজালি উদ্ঘাটন কৰিছিলে। আৰু এজন ন্যায়াধীশে দিয়া এই ৰিপৰ্ট বিগত 19 মাহে ধোৱাচাঙত এই চৰকাৰখনে পেলাই থলে। গতিকে অকল সেয়াই নহয়, এই যিসকল বিষয়া, এই বিষয়াসকলক আমি চৰকাৰৰ ওপৰত আস্থা ৰখাৰ কাৰণে আজি এই বিগত 19 মাহে এই বিষয়াসকলৰ ওপৰত কোনো ব্যৱস্থা গ্ৰহণ নকৰি এচাম অপৰাধীক ৰাজ্যৰ প্ৰশাসন যন্ত্ৰৰ বাগজৰীডাল চলাই যাবলৈ দিলে, প্ৰশাসন যন্ত্ৰটো চলাই দিবলৈ দিলে, তেখেতসকলক প্ৰমোচন দিলে। কেৱল সেয়াই নহয়, যিসকলৰ নাম আহি আছে, আজি পুষ্কল গগৈ, বজালীৰ যি কাণ্ড হয় আপোনালোকে জানে, বজালী এক্সট্ৰৰ্চন তাৰ নাম আহিছিল, সেইসকল ব্যক্তিক মেডেল দিছিলে। নবনীতা শৰ্মা শেহতীয়াকৈ আগষ্ট মাহত তেওঁক মুখ্যমন্ত্ৰীৰ বিশেষ মেডেল দিছে। গতিকে এই যি আস্থা, এই আস্থাৰ কাৰণে আচলতে আমি মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমি ধন্যবাদ জনাইছোঁ। কাৰণ আমি আস্থা ৰখাৰ পৰিৱৰ্তে আজি বিগত 19 মাহে আমি কি দেখিলোঁ এক তাৰ উদাহৰণ হৈছে এইখিনি। এতিয়া আমি মুখ্যমন্ত্ৰীৰ যি মন্তব্য হয়, এই মন্তব্যৰ পৰা আমি আন এটা এংগুল পাইছোঁ। কিন্তু আপোনালোকে সকলোৱে নিশ্চয়কৈ অসমৰ সংবাদ মাধ্যমৰ মুখ্যমন্ত্ৰীয়ে যেনেকৈ কথা কয়, অসমৰ সংবাদ মাধ্যম সকলোৱে জানে, অসমৰ সংবাদ মাধ্যমক বৰ বেছি কোনো বৰ বিশেষ মেনিপুলেশ্যন কৰিব নোৱাৰে যে এজন মুখ্যমন্ত্ৰীয়ে ক'লেই বা কোনোবাই ক'লেই তেওঁলোকে নিউজ নকৰিব। তো সেই একে অৱস্থাত আপোনালোকে ভাবিছেনে, এজন মুখ্যমন্ত্ৰীয়ে দুবাৰকৈ আহি সংবাদমেলত আহি এনেধৰণৰ অদ্ভুত মন্তব্য যে বাতৰি কৰিব নালাগে, APSC কেলেংকাৰী বাতৰি কৰিলে চৰকাৰখনতো ভাল হ'ব, কেলেংকাৰী বাতৰি কৰিলে অসামৰিকা পৰীক্ষা দি থকা প্ৰাৰ্থীসকলে আজি উৎসাহ পাব যে চৰকাৰখনে দুৰ্নীতিৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰি আছে। তো তেনে ক্ষেত্ৰত এই ধৰণৰ মন্তব্য কিয় কৰি আছে? আৰু সেইকাৰণে আমি কৈছোঁ যে সুপৰিকল্পিত, যে আমাৰ ভাৱ হৈছে যে ক'ৰবাত নহয় ক'ৰবাত মুখ্যমন্ত্ৰীৰ এই ধৰণৰ মন্তব্যই গোটেই যি তদন্ত প্ৰক্ৰিয়াটো, এই তদন্ত প্ৰক্ৰিয়াটোক অবাতে গতি কৰাব আৰু লেহেমীয়া কৰিব। আৰু অৰ্থাৎ লেহেমীয়া কৰাৰ বিষয়টো এনেকুৱা, হয়তো লেহেমীয়া কৰি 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 এই মাৰ্চ এপ্ৰিলৰ নিৰ্বাচন পৰ্যন্ত পাব, হয়তো নিৰ্বাচনতো এই প্ৰক্ৰিয়াটো শেষ নহ'ব। কিয় আমি কৈছোঁ যে এই বস্তুটো লেহেমীয়া যেতিয়া হয় নহয়, চৰকাৰখনৰ কিছুমান মানে সুবিধা থাকে। কাৰণ আমি দেখি আছোঁ এই বিগত সময়ত যেতিয়া আমি নিজে APSCক লৈ যুঁজি আছোঁ, APSCৰ বাতৰি আহিলে আমি ভাল পাওঁ, কিন্তু আমি ক'বলৈ আহি বাধ্য হৈছোঁ আজি APSCৰ বাতৰিৰ কাৰণে ৰাজ্যখনৰ চৰকাৰখনৰ বহু কেলেংকাৰীৰ বাতৰি, কয়লা কেলেংকাৰীৰ বাতৰি, আজি অসমৰ এটা জাতীয় সমস্যা উচ্চতম ন্যায়ালয়ত 1951-ৰ 71-ৰ বিষয় লৈ পেলাই চিটিজেনশ্বিপ এমেণ্ডমেণ্ট এক্টৰ Section 6(1)ক লৈ পেলাই ডিবেট হৈ আছে। এই বহু বিষয় কিন্তু আপোনালোকে দেখিব ক'ৰবাত নহয় ক'ৰবাত কিন্তু ঢাকি ৰাখিবলৈ কিন্তু সমৰ্থ হৈছে, অৰ্থাৎ সেই বিষয়বিলাক অলপ অভাৰশ্বেড হৈছে। তো ক'ৰবাত এনেকুৱা এটা এংগল আছে নেকি যে APSCৰ বিষয়বিলাক কৈ দিব, আৰু এনেকৈ যেতিয়া কৈ দিয়াৰ লগে লগে সংবাদ মাধ্যমক যিহেতু তেনেকৈ ক'ব, অসমৰ সংবাদ মাধ্যমে নেমানে, অসমৰ সংবাদ মাধ্যমক কোনো বিশেষ ৱকডাউন কৰিব নোৱাৰে, গতিকে সংবাদ মাধ্যমে এই বিষয়সমূহ লৈ যাব আৰু চৰকাৰখনে বিষয়সমূহ দীঘলীয়া কৰি কৰি এই বিষয়সমূহ এনে এটা প্ৰক্ৰিয়ালৈ টানি লৈ যাব যাতে APSC বাজি থাকিব আৰু মাৰ্চ ফেব্ৰুৱাৰী মাহত গৈ পেলাই তেওঁলোকে দুজনমানক গ্ৰেপ্তাৰ কৰে, 37জনক নকৰে। কিন্তু এনেকুৱা এটা ষ্ট্ৰেটেজি হ'ব পাৰে নেকি, এইটো এটা প্ৰশ্ন আমি আনিছোঁ আৰু সেই এটা গোন্ধ আমি পাইছোঁ। কাৰণ বিগত আমি এটা কথা কিন্তু বৰ স্পষ্ট কৰি দিছোঁ, আমি আমাৰ যিজন ৰাজ্যৰ DGP ডাঙৰীয়া আৰু যিজন SIP মুন্না প্ৰসাদ ডাঙৰীয়া হওক বা আয়ো আমাৰ থুবে ডাঙৰীয়া হওক, তেওঁলোকৰ সদিচ্ছাৰ প্ৰতি, তেওঁলোকৰ ইচ্ছাৰ প্ৰতি আমাৰ তিল মানো সন্দেহ নাই, তেওঁলোকৰ ক্ৰেডিবিলিটিৰ প্ৰতি আমাৰ কোনো সন্দেহ নাই। কিন্তু যেতিয়ালৈকে ৰাজনৈতিক হেঁচাটো থাকিব, ৰাজনৈতিকভাৱে গ্ৰীণ ছিগনেলটো তেওঁলোকে নাপাব, তেওঁলোকে আমি সকলোৱে জানো যে তেওঁলোকে যিমতে বিচাৰে কাম কৰিব নোৱাৰে। এজন UPৰ পৰা অহা মানুহ আজি জ্ঞানেন্দ্ৰ প্ৰসাদ সিং, আজি এজন মহাৰাষ্ট্ৰৰ পৰা অহা ব্যক্তিয়ে কিন্তু আজি অসমৰ এটা নিযুক্তি কেলেংকাৰী হৈ কিন্তু দিন ৰাতি লাগি আছে, কিন্তু স্বয়ং ৰাজ্যৰ মুখ্যমন্ত্ৰীজনে এটাৰ পাছত এটা কিন্তু এনেধৰণৰ কথা কৈ গৈছে যিবিলাক কথা আমি ভাবোঁ পৰিকল্পিত আৰু যথেষ্ট অদ্ভুত ধৰণৰ কথা কৈছে আৰু এটা উদ্দেশ্য নিহিত আছে। আৰু SIT যেতিয়া কথা আহিম, আমি কিয় কৈ আছোঁ এই বিষয়বিলাক দীঘলীয়া আৰু প্ৰভাৱ কেনেকৈ পৰে বুলি আমি ভাবিব লৈছোঁ, প্ৰভাৱ এইকাৰণে পৰিব লৈছে, আপোনালোকে চাওক SIT কি তদন্ত কৰি আছে। SIT তদন্ত আৰু ডিব্ৰুগড় পুলিচৰ তদন্তৰ মাজত এতিয়া এটা পাৰ্থক্য আছে,
ডিব্ৰুগড় পুলিশে গোটেই তথ্যবিলাক নতুনকৈ উদ্ঘাটন কৰিছিল।